Hey guys, কি খবৰ সকলোৰে সকলোকে মাঘ বিহুৰ অলেখ বজুত শুভেচ্ছা আৰু শুভকামনা দিলোঁ আৰু এতিয়া এনেই অলপ চাইকেল লৈ আহিলোঁ ফুৰিবৰ কাৰণে আৰু এয়া চাওক পথাৰ এইটো ৰাস্তা আৰু এইখন পথাৰ আৰু আহিলোঁ সকলো ব্যস্ত আজি মানুহ উৰুকা বুলি তাতে মই অলপ ফুৰিব আহিলোঁ মন গ'ল চাইকেল লৈ আহিলোঁ ফুৰিব আৰু মোৰ পিছফালে পৰিৱেশ চাওক আৰু সঁচাই বহুত দিনৰ মূৰত ভাল লাগিছে আৰু এনেকৈ নিজৰ গাঁওখনত আহি সঁচাই ভাল লাগিছে মানে যিমান বাহিৰত আপোন থাকিলেও গাঁওখন বা ঘৰৰ মানুহখিনি সদায় সঁচাকৈ বেলেগ বা ঘৰখনৰ প্ৰতি যোনটো আত্মীয়তা যোনটো আন্তৰিকতা যোনটো মৰম ভালপোৱা সেইটো সঁচাকৈ বেলেগ আৰু সেইকাৰণে আহিলোঁ আৰু আপোনালোককো উৰুকাৰ লগতে বিহুৰ শুভেচ্ছা শুভকামনা দিলোঁ আৰু আপোনালোকে সদায় ভালকৈ থাকক আৰু কৰোণা আহিছে আপোনালোকে বেছি গেডাৰিং নকৰিব আৰু যিমান পাৰি সিমান দূৰত্বটো বজাই চলিব চেষ্টা কৰিব মাঘ বিহুটো খুব সুন্দৰকৈ যাওক সকলোৰে আৰু মাঘ বিহুৰ পিছত সকলোৱে নিজক চিন্তা কৰিব যাতে আমি আমাৰ ঘৰখন আৰু আমাৰ ৰাজ্যখন আমাৰ দেশখন আমি এজন এজনকৈ নিজক নিজে যেতিয়া ঠিক থাকিম তেতিয়াহ'লে সকলোখিনি ঠিক থাকিব আৰু এটাই প্ৰাৰ্থনা কৰিছোঁ যে ভগৱানৰ ওচৰত যাতে যোৱা বছৰ যোৱা দুটা বছৰৰ দৰে এই বছৰটো আৰু খেলি মেলি নহয় ভগৱানৰ ওচৰত আৰু আকৌ এবাৰ আপোনালোকক নৱবৰ্ষৰ লগতে মানুহ শুভেচ্ছা আৰু শুভকামনা দিলোঁ মোৰ ভাৰত পথাৰ সঞ্চাৰ এইটো ৰাস্তাটো মোৰ গাঁৱত আৰু ইমান মোৰ পিছফালৰ পথাৰখন চাওক আৰু সঁচাই বহুত বহুত বেছি ভাল লাগিলে এনেকৈ অলপ ফুৰিব আহিলোঁ আহি আৰু মোৰ ভিডিঅ'বিলাক চাব আপোনালোকে মৰম দিব লগতে সদায় শ্বেয়াৰ কৰি থাকিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাচ গাইজ লাভ ইউ অল ওৱান্স এগেইন উইছ ইউ এ ভেৰি হেপী ভোগালী বিহু এণ্ড মাঘ বিহু থেংক ইউ ছ' মাচ গাইজ